নমস্কাৰ বন্ধু বান্ধৱী সকল আজি আপোনালোকৰ বাবে পকৰা ৰেচিপি এটা লৈ আহিলোঁ বতৰ যেতিয়া ডাউৰিয়া হয় বা ঠাণ্ডা হয় তেতিয়া আমি সকলোৱে পকৰা খাই খুব ভাল পাওঁ এই পকৰা আবেলি খাবলৈ খুব জুতি লগা হয় গৰম গৰম চাহৰ লগত আলু পকৰা বনোৱা হৈছে এই পকৰাটো কেনেকৈ বনোৱা হৈছে চাওঁচোন আহক এটা আলু ল'ব আলুটো ৰুকি ল'ব তাৰ পিছত পানী দি আলুখিনি ভালকৈ ধুই ল'ব এতিয়া তাত কাটি লোৱা পিঁয়াজ এটা আৰু কাটি লোৱা জলকীয়া দি দিব জলকীয়া আপোনালোকে বেছি খালে বেছিকৈ যোগ কৰি দিব আদা দিব সৰু চামুচেৰে এচামুচ জিৰা গুড়ি সৰু চামুচেৰে আধা চামুচ আৰু জলকীয়া গুড়ি সৰু চামুচেৰে আধা চামুচ দিব জ্বলা বেছি খালে বেছিকৈ জ্বলা দিব বেচন দিব চাৰি চামুচ নিমখ দিব সোৱাদ অনুসৰি হালধি গুড়ি দিব জোখমতে তাৰপিছত সামান্য পানী দি মিশ্ৰণটো ৰেডি কৰি ল'ব কৰ্ণফ্লৰ দিব ডাঙৰ চামুচেৰে দুচামুচ কৰ্ণফ্লৰখিনি দিও ভালকৈ মিহলাই ল'ব মিশ্ৰণটো ৰেডি হৈছে এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিব কেৰাহীটো যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া বনাই লোৱা আলুৰ মিশ্ৰণখিনি অলপ অলপকৈ তেলত দি যাব আৰু ৰঙচুৱাকৈ পকৰাকেইটা ভাজিব লাগিব ডাৱৰীয়া বতৰত বা ঠাণ্ডাৰ দিনত এনেকুৱা গৰম গৰম পকৰা খাই খুব ভাল লাগে পকৰাকেইটা ৰঙচুৱাকৈ ভজা হৈছে এতিয়া প্লেট এখনত উলিয়াই ৰাখক ঠিক তেনেকৈ বাকীখিনি পকৰাও ভাজি লওঁ বাকীকেইটাও ভজা হৈ গৈছে আলু পকৰা ৰেডি হৈ গ'ল এই আলু পকৰাখিনি আপোনালোকে গৰমে গৰমে চাটনি বা চচৰ লগত পৰিৱেশন কৰিব মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰিব পুনৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম আজিলৈকে আহিছোঁ ধন্যবাদ